Hello everyone, welcome to another class of our daily current affairs. These are the topics that we have taken today. Let's start the class. Ajir first topic to hoise Moran Tea Estates Weaving Center. It's a model of community empowerment. This topic is important for GS paper 2, 3 and 5. So Moran Tea Estate junto amar Dibrugarh district ase owned by Lakshmi Tea Co Private Limited. এখন এষ্টাব্লিছ কৰিছে এটা কমিউনিটি বেছড উইভিং চেণ্টাৰ এটা উইভিং চেণ্টাৰ আছে উইভিং কৰে তেনেকৈ এটা কমিউনিটি বেছড এটা উইভিং চেণ্টাৰ এষ্টাব্লিছ কৰিছে যাতে ট্ৰেডিশ্যনেল ক্ৰাফ্ট আমাৰ যোনখিনি আছে সেইখিনিক আমি প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰোঁ আৰু আমাৰ এটা ছাষ্টেইনেবল লাইভলিহুড অপৰচুনিটি এটা ক্ৰিয়েট কৰিব পাৰোঁ স্পেচিয়েলি কাৰ কাৰণে সেই উইমেনসকলৰ কাৰণে টি গাৰ্ডেন যোনখিনি উইমেন ৱৰ্কাৰ্ছ আছে আৰু নিয়াৰ বাই ভিলেজাৰ্ছ আছে সেইখিনিৰ কাৰণে এটা অপৰচুনিটি লাইভলিহুড অপৰচুনিটি এণ্ড দ্য ৱে অফ প্ৰিজাৰ্ভিং আৱাৰ ট্ৰেডিশ্যনেল ক্ৰাফ্ট মৰাণ টি ষ্টেটৰ এইটো এটা ইনিচিয়েটিভ হয় কমিউনিটি বেছড উইভিং চেণ্টাৰ অ'কে ইনিচিয়েটিভটোৰ বিষয়ে যদি চাওঁ এইটো ডিব্ৰুগড়ত আছে মৰাণ টি ষ্টেটত workforce around 2,000 workers during peak season around 70% women হয় তাতে ডাইৰেক্টলি এইবিলাক টপিক কেতিয়াবা এক্সামত নাহিলেও আমি এইখিনি এনচাৰ ৰাইটিংছত আমি বহুত ক্ষেত্ৰত আমি ইনক্লুড কৰিব পাৰোঁ সেইবিলাকৰ কাৰণেও আমাৰ ইম্পৰ্টেণ্ট হৈ যায় এইবোৰ টপিক টাৰ্গেটেড বেনিফিচিয়াৰিজ হৈছে ৰিটায়াৰ্ড টি গাৰ্ডেন ৱৰ্কাৰ্ছ হোম মেকাৰ্ছ এণ্ড উইমেন ফ্ৰম ছাৰাউণ্ডিং ভিলেজেছ কি ফিচাৰ যদি চাওঁ এইটো এষ্টাব্লিছ কৰা গৈছে আণ্ডাৰ দ্য গাইডেন্স অফ এথিকেল টি পাৰ্টনাৰশ্বিপ এণ্ড কমিউনিটি ডেভেলপমেণ্ট ফৰাম আৰু লিডাৰশ্বিপ যদি চাওঁ স্পিয়াৰ হেডেড বাই শুভব্ৰত সিকদাৰ ইজ এ ছিনিয়ৰ মেনেজাৰ এক্টিভিটিজ কি কৰে গামোচা উইভ কৰে হেংকিজ ট্ৰেডিশ্যনেল গাৰ্মেণ্ট চিভিং এণ্ড এম্ব্ৰইডাৰী ট্ৰেইনিং সেইখিনি বস্তু দিয়া যায় আৰু মেচিনবিলাক প্ৰভাইড কৰা যায় লুম আৰু চিভিং মেচিন আৰু ট্ৰেইনিং দিয়া যায় স্কিল ডেভেলপমেণ্টৰ কাৰণে ঠিক আছে আৰু উইমেন এম্পাৱাৰমেণ্ট এণ্ড ছ'চিয়েল ইম্পেক্ট যদি আমি চাওঁ ইট প্ৰভাইডছ ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ টু উইমেন স্কিল এনহেঞ্চমেণ্ট এণ্ড কালচাৰেল প্ৰিজাৰ্ভেশ্যন আৰু ইট এনকাৰেজেছ কনফিডেন্স এণ্ড লিডাৰশ্বিপ এমং women, which is one of the very big steps, very important steps taken for women. And this initiative is part of a wider community development forum strategy covering 7 areas, that is education, social security, health, water, sanitation and hygiene, women empowerment, child protection, youth development, etc. এডিশ্যনেল ইম্পেক্ট যদি চাওঁ এইবিলাকে আমাৰ চাইল্ড মেৰেজ প্ৰিভেণ্ট কৰাটো হেল্প কৰিব এনেকুৱা ইনিচিয়েটিভ যদি আমি লৈ থাকোঁ আগলৈও যদি এনেকুৱা ইনিচিয়েটিভ আনো আমি এইটোৰ পৰা এটা ইনস্পিৰেশ্যন হিচাপে আমি বেলেগ বেলেগ জেগাতো আমি আনিব পাৰোঁ এনেকুৱা ইনিচিয়েটিভ ইট উইল প্ৰিভেণ্ট চাইল্ড মেৰেজ আৰু স্কুল ড্ৰপ আউটতো বহুতখিনি বস্তু ড্ৰপ আউটৰ ক্ষেত্ৰত কমিব ৰিডাকশ্যন হ'ব প্ৰমোশ্যন অফ স্পৰ্টছ ফুটবল হকী আৰু ইউথ ৰিপ্ৰেজেণ্টেশ্যন এট ডিষ্ট্ৰিক্ট এণ্ড ষ্টেট লেভেল ফেচিলিটেশ্যন of access to Aadhaar card, bank account, Ayushman Bharat card, ration card. It's a corporate-led inclusive development demonstrate kore in tea garden areas. It integrates livelihood generation, cultural preservation, and social security. Aru etu amar women leadership to strengthen kore, grassroots develop governance or community resilience or khetroto bothine strengthen kore. And obviously, it also aligns with our sustainable development goal and inclusive rural development. So, try to attempt these questions based on this topic. Answer MCQ answer kine moi PDF to last mention kori disu. You can take a look. Check kori lobo paribo je apnalok answer kine shuddho hoise na. You can also comment down on the comment section. So, next topic, Manipuri duck gets indigenous breed status. This topic is important for GS paper 3. So, Manipuri duck bilake amar indigenous breed status paise. Manipuri duck juntok amar Meiti, Naganu বা এছিং নাগানো বুলি কয় হেতুক এতিয়া ডিষ্টিংক্ট ইণ্ডিজিনিয়াছ ব্ৰিড হিচাপে ৰেজিষ্টাৰ কৰা গৈছে বাই ICAR that is National Bureau of Animal Genetic Resources Karnal. Okay. ইণ্ডিজিনিয়াছ ব্ৰিডৰ ছিগনিফিকেঞ্চ কি হয় এইটো কি কৰে জানেনে ইণ্ডিজিনিয়াছ জেনেটিক ৰিচোৰ্চ যোনখিনি আছে সেইখিনিক প্ৰটেক্ট কৰি ৰাখে ৰাইট ইণ্ডিজিনিয়াছ ৰিচোৰ্চেছখিনি আমি প্ৰটেক্ট কৰি ৰাখে আৰু লাইভলিহুড বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যনৰ ক্ষেত্ৰতো প্ৰমোট কৰে আৰু লাইভলিহুড ছিকিউৰিটি ষ্ট্ৰেংথেন কৰে অফ ৰুৰেল ফাৰ্মাৰ্ছবিলাকৰ আৰু ট্ৰেডিশ্যনেল নলেজ ছিষ্টেমটো আমাৰ প্ৰিজাৰ্ভ কৰি ৰাখে আৰু ছাষ্টেইনেবল এগ্ৰিকালচাৰ এণ্ড ফুড ছিকিউৰিটিও ছাপৰ্ট কৰে অ'কে
So that's why it's important. Our Manipuri Dakor kotha ami jehetuke paisu ami sai lওঁ local naam Mete Nagano or Ashing Nagano adaptation ক'ত থাকে wetland rich ecosystem বা traditional rural farming systems. Key trait হৈছে hardy and disease resistant and well suited to local আমি যদি জানো হেতু সদায় well suited থাকে to the local climatic condition আৰু important for household nutrition and livelihood. Okay, তাৰ nutritions বিলাকো বহুত বেছি থাকে. Registering authority যদি আমি চাওঁ ICAR National Bureau of Animal Genetic Resources Karnal Haryana আছে. It is an approval body under breed registration committee. Institutional support Central Agricultural University Imphal. So এটা significance আমাৰ মণিপুৰৰ যদি চাওঁ ৰেজিষ্ট্ৰেশ্যনৰ থ্ৰু দি এটা চাৰিটা ইণ্ডিজিনিয়াছ ব্ৰিড মণিপুৰৰ ৰেকগনাইজ কৰিলে এইটো মাইটি নাগানো মণিপুৰী পনি কুমায়ুন চিকেন এণ্ড মণিপুৰী ব্লেক কাউ অ'কে কনায়ন চিকেনটো ৰেজিষ্টাৰ কৰিছিল 2016 ত 17th চিকেন ব্ৰিড অফ ইণ্ডিয়া ইমান ডিটেইলছত বাৰু নালাগে আমি কথাখিনি বুজি লোৱাটো ইম্পৰ্টেণ্ট হয় আৰু তাৰ উপৰিও 13টা ইণ্ডিজিনিয়াছ আৰু 3টা সিনথেটিক ব্ৰিডো এপ্ৰুভ কৰিছে ইনটু সিম মিটিঙতে এইকেইটা মই ইয়াত মেনশ্যন কৰি দিছোঁ ইউ কেন জাষ্ট টেক এ লুক ওৱান্স অ'কে overall আমি যদি ব্ৰিড ৰেজিষ্ট্ৰেশ্যন যদি চাওঁ ইন দ্য আণ্ডাৰ NCR NBR GR টোটেল ৰেজিষ্টাৰ্ড ইণ্ডিজিনিয়াছ ব্ৰিড অফ ইণ্ডিয়া যদি আমি চাওঁ টোটেল 242 হা আৰু তাত কেটেলছ বাফেলোজ গোট শ্বিপ কোডটো কিমানটা আছে মই সেইটো এবাৰ ইয়াত মেনশ্যন কৰি দিছোঁ যিহেতুকে আৰ্টিকলছত আছিলে গোটেইখিনি বস্তু অ'কে এইখিনি বস্তু এনেকৈ ইমান আমি মনত ৰাখিব নালাগে জাষ্ট হেভ এ গ্লেন্স that's it for this topic try to attempt it কেতিয়াবা ওৱান লাইনাৰো আহি যাব পাৰে এনেকৈ সৰু টপিক নিউজত থাকিলে কেতিয়াবা সৰু টপিকবিলাকো আমি আহি যোৱা দেখা পাওঁ চ' চব বস্তুৱে আমাৰ যেতিয়া ইম্পৰ্টেণ্ট যেন লাগে এক্সামৰ কাৰণে আমি গোটেইখিনি বস্তুৱে কভাৰ কৰি যাম ঠিক আছে মহ যুঁজ traditional buffalo fight and constitutional rights of animal this topic is important for GS paper 2 3 and 5 মহ যুঁজ আমি জানো traditional buffalo fight excuse me এটা নিউজ এটা আহিছিলে মই মেইনলি নিউজটো ল'লোঁ মহ যুঁজৰ বিষয়ে চাবলৈ আৰু কনষ্টিটিউশ্যনেল ৰাইটছ টু এনিমেলছ আমাৰ কি আছেনো একচুৱেলি সেইখিনি বস্তু যাতে আমি অৱগত থাকোঁ সেইটো কাৰণে মই নিউজটো ল'লোঁ মানে কাৰেণ্ট এফেয়াৰ্ছ মানে সেইটো কাৰণে মই এই টপিকটো ল'লোঁ নিউজটো ইমান বেছি ইম্পৰ্টেণ্ট নহয় আমাৰ কি হয় ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ পীয়ুষ হাজৰিকাই এইটো কৈছে যে ট্ৰেডিশ্যনেলি মহ যুঁজ এইবাৰ অৰ্গেনাইজ কৰা নাই হোৱা মাঘ বিহুত বাট মানে নেক্সট ইয়েৰৰ পৰা most likely conduct কৰা যাব likely to be conducted officially from next year pending presidential assent to a bill passed by Assam Assembly so হেতু নিউজটো আমাৰ ইম্পৰ্টেণ্ট নহয় সৰি অকণমান মোৰ কোল্ড হৈ আছে কাৰণে মোৰ মানে অলপ কাফ হৈ আছে I hope you don't mind okay so let's move on মহ যুঁজ এইটো ইম্পৰ্টেণ্ট হয় মহ যুঁজ হয় কি it is a traditional buffalo fight of Assam right আমি জানো buffalo fight হয় আৰু আমাৰ মাঘ বিহু সময়তে অৰ্গেনাইজ কৰা যায় লোৱাৰ আসাম ডিষ্ট্ৰিক্টত মেইনলি প্ৰেক্টিছ কৰা হয় আগৰ প্ৰায় লোৱাৰ আসাম ডিষ্ট্ৰিক্টতে এইটো বস্তু প্ৰথমতে কৰা হৈছিলে it is considered a part of Assam's agrarian and cultural heritage আমাৰ অসমৰ কালচাৰৰ এগ্ৰিৰিয়ান আৰু কালচাৰৰ হেৰিটেজৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট বুলি আমাৰ আগৰ পৰাই মহ যুঁজটো চলি আহিছে ইট ইজ এছ'চিয়েটেড উইথ ইণ্ডিজিনিয়াছ বাফেলো ব্ৰীড ইউজ কৰা হয় মানে এছ'চিয়েট কৰা হয় এইটো মহ যুঁজত ৰুৰেল ফেষ্টিভেলছ এণ্ড কমিউনিটি গেডাৰিং লিগেল এণ্ড লেজিছলেটিভ বেকগ্ৰাউণ্ড যদি চাওঁ Assam Assembly action যদি আমি চাওঁ on কি হৈছিল November 27, 2025 Assam Assembly unanimously passed an amendment bill objective আছিলে to exclude মহ যুঁজ from the ambit of prevention of cruelty to animal act 1960 so মহ যুঁজক exclude কৰাৰ কাৰণে under from this act prevention of cruelty to animals act হেতু objectiveৰে এটা amendment bill pass কৰা গৈছিলে by Assam Assembly on November 27, 2025
মডেল কি ফলো কৰিছিলে তামিলনাডুৰ জল্লিকাট্টু এক্সামশ্যন কাৰেণ্ট ষ্টেটাছ যদি আমি চাওঁ তামিলনাডুৰ জল্লিকাট্টুটো ছেমেই হয় তাতো তেনেকৈ পেলাই এনেকৈ হেৰি হয় ম'হ যুঁজৰ নিচিনাকৈ কাৰেণ্ট ষ্টেটাছ যদি চাওঁ এতিয়া বিলটো ৱেইটিং হৈ আছে প্ৰেচিডেণ্টৰ প্ৰেচিডেণ্টে এচেণ্ট দিয়া নাই আণ্ডাৰ আৰ্টিকল 254(2) উইদাউট এচেণ্ট উই ন' দেট ষ্টেট কেনট লিগেলি অভাৰ ৰাইট চেণ্ট্ৰেল ল' চ' চেণ্ট্ৰেল ল'টো আমি অভাৰ ৰাইট ষ্টেটে কেতিয়াও কৰিব নোৱাৰে এচেণ্ট নোহোৱাকৈ আৰু প্ৰেচিডেণ্টৰ এচেণ্টটো এতিয়াও ৱেইটিং হৈ আছে জুডিচিয়েল কণ্টেক্ট যদি চাওঁ গুৱাহাটী হাইকোৰ্টে কি কৰিছিলে আছাম গভৰ্ণমেণ্টছ SOP যোনটো হয় পাৰ্মিটিং বাফেলো এণ্ড বুলবুল বাৰ্ড ফ্লাই সেইটোক ষ্ট্ৰক ডাউন কৰিছিলে ইন ডিচেম্বৰ 2024 বেছড অন সুপ্ৰিম কোৰ্ট জাজমেণ্ট এণ্ড এমফেচাইজড এনিমেল ৱেলফেয়াৰ প্ৰিন্সিপলছ চ' সেইটো পাৰ্মিট কৰা নাই এনিমেল ৱেলফেয়াৰৰ কাৰণে দেন কনষ্টিটিউশ্যনেল এণ্ড লিগেল প্ৰভিজন ইনভলভ যদি আমি চাওঁ এইখিনি ইম্পৰ্টেণ্ট হয় যে আৰ্টিকল 48 অফ DPSP তাতে অৰ্গেনাইজেশ্যন অফ এনিমেল হাজবেণ্ড্ৰি অন মডাৰ্ণ লাইনছৰ ওপৰত আছে আৰ্টিকল 48A প্ৰটেকশ্যন অফ এনভাইৰনমেণ্ট এণ্ড ৱাইল্ড লাইফ ৰাইট দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট প্ৰটেকশ্যন অফ এনভাইৰনমেণ্ট এণ্ড ৱাইল্ড লাইফৰ কথা কৈছে আণ্ডাৰ আৰ্টিকল 48A আণ্ডাৰ আৰ্টিকল 51AG ডিউটি টু শ্ব' কম্পেশ্যন টু লিভিং ক্ৰিয়েচাৰ এই আৰ্টিকলছবিলাক মনত ৰাখিব চেষ্টা কৰিব 48A 51AG 48A কি কৈছে আমি প্ৰটেকশ্যন দিব লাগে টু এনভাইৰনমেণ্ট এণ্ড ৱাইল্ড লাইফ তাৰপিছত 51AG কৈছে যে আমি কম্পেশ্যন ৰাখিব লাগে ফৰ লিভিং ক্ৰিয়েচাৰ্ছ আমাৰ এইটো ডিউটি হয় যাতে আমি কম্পেশ্যন ৰাখোঁ আৰু 7th স্কেডিউলতো মেনশ্যন আছে প্ৰিভেনশ্যন অফ ক্ৰুৱেলিটি আণ্ডাৰ 7th স্কেডিউল টু এনিমেল এক্ট 1960 ইট কামছ আণ্ডাৰ কনকাৰেণ্ট লিষ্ট চ' প্ৰিভেনশ্যন অফ ক্ৰুৱেলিটি টু এনিমেলছ এক্ট 1960 এটা এক্ট আছিলে আণ্ডাৰ কনকাৰেণ্ট লিষ্ট দেন আৰ্টিকল 254(2) state law conflicting with central law requires presidential assent so state law কেতিয়াবা যদি কনফ্লিক্টত থাকে চেণ্ট্ৰেল লৰ লগত তেতিয়া আমাক প্ৰেচিডেন্সিয়েল এছেণ্ট লাগে উইদাউট ডেট ষ্টেটছ কেনট এক্ট অন ইট তাৰপিছত গভৰ্ণমেণ্ট ষ্টেণ্ড যদি আমি চাওঁ আছাম মানে এনিমেল হাজবেণ্ড্ৰি মিনিষ্টাৰ কৃষ্ণেন্দু পলে কৈছে ম'হ যুঁজ ইজ ভেৰি এচেঞ্চিয়েল টু আমাৰ যোনখিনি কালচাৰেল হেৰিটেজ আছে সেইখিনিক আমি প্ৰিজাৰ্ভ কৰি ৰাখিবৰ কাৰণে আমাৰ এই কালচাৰটোক জীয়াই ৰাখিবৰ কাৰণে আমাৰ সেই কালচাৰেল যোনখিনি আমাৰ হিষ্ট্ৰী আছে যোনখিনি নিয়ম নীতি মানে ফেষ্টিভেল যোনখিনি মানে চলি আহিছে ন সেই বস্তুখিনি মানে যাতে প্ৰিজাৰ্ভ কৰি ৰখাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় ম'হ যুঁজো এটা পাৰ্ট হয় ৰাইট চ' সেইটো প্ৰিজাৰ্ভ কৰাটো ইম্পৰ্টেণ্ট হয় আৰু ইণ্ডিজিনিয়াছ বাফেলো ব্ৰিডখিনিক প্ৰম'ট কৰিবৰ কাৰণে ম'হ যুঁজ ইম্পৰ্টেণ্ট হয় চ' এনেকৈ কোৱা হৈছে এমেণ্ডমেণ্ট এলাউজ অৰ্গেনাইজিং বাফেলো ফাইট ডিউৰিং মাঘ বিহু অৰ নটিফাইড ডেজ উইদাউট বিং ট্ৰিটেড এজ এনিমেল ক্ৰুৱেলিটি চ' ক্ৰুৱেলিটি হিচাপে এনিমেলক ভালকৈ চাই চিতি যে ক্ৰুৱেলিটি প্ৰেক্টিচ নকৰি পেলাই একো প্ৰব্লেম নকৰাকৈ এনিমেলছবিলাকে একো দুখ নোপোৱাকৈ বা এক্সপ্লইট নকৰাকৈ অৰ্গেনাইজ কৰাৰ দৰকাৰ বাফেলো ফাইটছ ডিউৰিং মাঘ বিহু অৰ নটিফাইড ডেজ চ' সেইটো এতিয়া গভৰ্ণমেণ্টৰ ষ্টেণ্ড সেইটোৱে হয় যে তেনেকুৱা এমেণ্ডমেণ্ট এলাউ কৰিছে বিচাৰিছে ইম্পৰ্টেণ্ট বুলি কৈছে টু প্ৰিজাৰ্ভ আৱাৰ কালচাৰেল হেৰিটেজ আৰ্টিকল 21 কেনেকৈ এপ্লাই হয় টু এনিমেলছ কোৰ্টে এইটো কৈছে যে ৰাইট অফ লাইফ ইজ নট ইকুৱেল টু মিয়ৰ ছাৰ্ভাইভেল ৰাইট টু লাইফ মানে অকল ছাৰ্ভাইভেল অকল জীয়াই থকাটোৱে নহয় বাট লিভিং উইথ ডিগনিটি লিভিং উইথ অনাৰ এণ্ড মিনিমেল ছাফাৰিং ৰাইট চ' সেই প্ৰটেকশ্যনটো এনিমেলৰ লৈকো এক্সটেণ্ড হৈছে থ্ৰু জুডিচিয়েল ইণ্টাৰপ্ৰিটেশ্যন অকল হিউমেন বিংছ বুলি নহয় এনিমেলছবিলাকৰো ৰাইট আছে টু লিভ উইথ ডিগনিটি অনাৰ এণ্ড উইদাউট এনি ছাফাৰিং চ' সেইটোৰ আণ্ডাৰত আৰ্টিকল 21 অলছ' এপ্লাইজ টু এনিমেলছ এতিয়া কি সুপ্ৰিম কোৰ্ট জাজমেণ্টছ কেইটামানো মই ইয়াত মেনশ্যন কৰি দিছোঁ এনিমেল ৱেলফেয়াৰ বৰ্ড অফ ইণ্ডিয়া VA নাগৰাজা জল্লিকাট্টু কেছ তাতে কোৰ্টে কৈছিলে যে এনিমেলছ হেভ ৰাইট টু লিভ উইথ ইণ্ট্ৰিনছিক ৱৰ্থ ৰাইট টু লিভ উইথ ডিগনিটি এণ্ড ৰাইট টু বি ফ্ৰী ফ্ৰম আননেচেচাৰী পেইন এণ্ড ছাফাৰিং দেন পিপল ফৰ এথিকেল ট্ৰিটমেণ্ট অফ এনিমেলছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া
reasserted that animals are not objects, they have sentience and emotional capacity, and performing animals subjected to cruelty violates constitutional morality. Then Narayan Dutt Bhatt versus Union of India. তাতো কৈছিলে এনিমেল এজ লিগেল পাৰ্চন বুলি কৈছিলে, হিউমেন এপইণ্টেড এজ গাৰ্জিয়ানছ অফ এনিমেল। অ'কে, চ' সেইকেইটা আমি এনিমেলছৰ ৰিলেটেড আমাৰ কেইটামান জাজমেণ্টছ আমি পাইছিলোঁ। চিগনিফিকেঞ্চটো আমি চাই লওঁ, ইট বেলেঞ্চেছ কালচাৰেল ৰাইটছ ভাৰ্চেছ এনিমেল ৱেলফেয়াৰ এটা ডিবেট এটা আনে ন, ইট ৰেজেছ ডিবেট যে আমাৰ এথিকেল ট্ৰিটমেণ্ট অফ এনিমেলেও ইম্পৰ্টেণ্ট, তাৰপৰি আমি কালচাৰেল এটা ইণ্টিগ্ৰিটি, কালচাৰেল যোনটো আমাৰ সম্পদ হয় সেইখিনিকো আমি বচাই ৰখাটো ইম্পৰ্টেণ্ট হয়। আৰু ইট অলছ' হাইলাইটছ ফেডাৰেল লেজিছলেটিভ প্ৰচেছ এণ্ড role of judiciary in animal rights. Okay, so try to attempt this question based on this topic. Let's move on to the next topic, that is first global repository of ice cores in Antarctica. This topic is important for GS paper 3. So Antarctica scientists সকলে inaugurate কৰিছে worldৰ প্ৰথম global repository of mountain ice cores. So এটা repository, global repository এটা inaugurate কৰিছে ক'ত? Concordia Research Station, Antarctic Plateau. Okay, আৰু এই ইনিচিয়েটিভটো লিড কৰিছে বাই আইচ মেমৰি ফাউণ্ডেশ্যন, কনচৰ্চিয়াম অফ ইউৰোপিয়ান ৰিচাৰ্চ ইনষ্টিটিউট হয়, টু প্ৰিজাৰ্ভ আইচ চেম্পল ফ্ৰম ৰেপিডলি মেল্টিং গ্লেচিয়াৰ্ছ ডিউ টু ক্লাইমেট চেঞ্জ। এতিয়া ক্লাইমেট চেঞ্জৰ কাৰণে গ্লেচিয়াৰ্ছবিলাক বহুত ৰেপিডলি, বহুত ফাষ্ট মেল্ট কৰি আছে ন, চ' এতিয়া আইচ চেম্পলছবিলাক প্ৰিজাৰ্ভ কৰি ৰাখিবৰ কাৰণে, কাৰণ ৰেপিডলি মেল্ট কৰি আছে বস্তুটো, চ' মেল্ট হৈ যোৱাৰ আগতে সেই আইচৰ চেম্পলছবিলাক প্ৰিজাৰ্ভ কৰি ৰাখিবৰ কাৰণে ইনিচিয়েটিভটো লোৱা গৈছে। অ'কে, এতিয়া মই ক'লোঁ নহয় মাউণ্টেইন আইচ কৰ্চ বুলি, ৰেপজিটৰী অফ মাউণ্টেইন আইচ কৰ্চ। মাউণ্টেইন আইচ কৰ্চ কি হয়? আইচ কৰ্চ এক্ট এজ ক্লাইমেট টাইম কেপচিউল, প্ৰিজাৰ্ভিং ট্ৰেপড এটমস্ফেৰিক গেছেছ, এৰ'জলছ, পলিউটেণ্ট এণ্ড ডাষ্ট একুমুলেটেড অভাৰ চেঞ্চুৰিজ। এটা ক্লাইমেট টাইমৰ এটা কেপচিউল হিচাপে এক্ট কৰে, য'ত মানে কি হয়, যোনখিনি যোনে ট্ৰেপ কৰে, প্ৰিজাৰ্ভ কৰি ৰাখে আমাৰ এটমস্ফেৰিক যোনখিনি গেছ, এৰ'জলছ, পলিউটেণ্ট এণ্ড ডাষ্ট যোনবিলাক আমাৰ একুমুলেট হৈ গৈ আছে অভাৰ চেঞ্চুৰিজ, অভাৰ টাইম, মানে যোনখিনি হৈ আছে সেইখিনিক মানে ষ্ট'ৰ কৰি ৰাখে। এটা টাইম কেপচুল টাইপৰ, এটা টাইম কেপচুলৰ কনচেপ্টটো আমি জানো, ৰাইট? এইটো এটা ক্লাইমেট টাইমছ কেপচুল বুলি কৈছে, যোনে প্ৰিজাৰ্ভ কৰি ৰাখে বুলি কৈছে। ট্ৰেপড এটমস্ফেৰিক গেছ হওক, পলিউটেণ্ট হওক, ডাষ্ট হওক, যোনখিনি মানে একুমুলেট হৈ আছে অভাৰ চেঞ্চুৰিজ। আৰু উইথ গ্লেচিয়াৰ্ছ ডিছেপিয়াৰিং ফাষ্ট, আমি জানো এতিয়া গ্লেচিয়াৰ্ছবিলাক ফাষ্ট এতিয়া ডিছেপিয়াৰ হৈ আছে, চ' এটা ৰিপজিটৰী বনাইছে, এটা গ্ল'বেল ৰিপজিটৰী অফ দিজ মাউণ্টেইন আইচ কৰ্চ বাই চাইণ্টিষ্ট ইন এণ্টাৰ্টিকা, ইনগ্ৰেট এতিয়া ৰিচেণ্টলি কৰিলে চাইণ্টিষ্টৰ, ৰেচিং টু কনজাৰ্ভ দিছ ইৰিপ্লেচেবল ক্লাইমেট ৰেকৰ্ডছ ফৰ ফাৰ্ডাৰ ফিউচাৰ ৰিচাৰ্চ। চ' এতিয়া আমাৰ এইটো বহুত ইম্পৰ্টেণ্ট হৈছে যে এইখিনি কনজাৰ্ভ কৰি ৰাখে বিফ'ৰ ইট ডিছএপিয়াৰ্ছ, ৰাইট? আৰু এইটো এটা ইৰিপ্লেচেবল ক্লাইমেট ৰেকৰ্ড হয়, যোনটো কনজাৰ্ভ কৰাটো বহুত ইম্পৰ্টেণ্ট ফৰ ফিউচাৰ ৰিচাৰ্চ। কি ইম্পৰ্টেণ্ট ফেক্ট এণ্ড পইণ্ট যদি আমি চাওঁ, লোকেশ্যন মই ক'লোঁ এণ্টাৰ্কটিক প্লেটো, কনকৰ্ডিয়া ৰিচাৰ্চ ষ্টেচনত কৰিছে, টেম্পাৰেচাৰটো -52 ডিগ্ৰী চেলচিয়াছত মেইনটেইন কৰে। অ'কে, বিহাইণ্ড দ্য প্ৰজেক্ট ইনষ্টিটিউশ্যন যোনটো আছে আইচ মেমৰি ফাউণ্ডেশ্যন হয়। প্ৰজেক্টটো 2015 লঞ্চ কৰিছিলে। কাণ্ট্ৰি ইনভল্ভ ফ্ৰান্স, ইটালী, ছুইজাৰলেণ্ড। ফাৰ্ষ্ট আইচ ক'ৰ ষ্ট'ৰ কৰিছিলে ইন মণ্ট ব্লাংক, ফ্ৰান্স, দেন গ্ৰেণ্ড কম্বিট মাছিভ, ছুইজাৰলেণ্ড। ট্ৰেন্সপৰ্ট ৰুট আছিলে ফ্ৰম ইটালী, ট্ৰেষ্টি টু এণ্টাৰ্কটিক ষ্টেচন ভায়া আইচ ব্ৰেকাৰ এণ্ড এয়াৰক্ৰাফ্ট। পাৰ্পজ এইটোৱে, টু প্ৰিজাৰ্ভ আৰু এটমস্ফেৰিক ৰেকৰ্ড ফৰ ফিউচাৰ। এটমস্ফেৰিক ৰেকৰ্ডটো আমি ৰাখিব লাগিব ন, এতিয়া যেনেকৈ ইমান জলদি চেঞ্জেছ আহি আছে, আমি ৰেকৰ্ডখিনি যদি আমি নাৰাখোঁ, সেইখিনি আমি ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে, ফিউচাৰ ষ্টাডিজৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। চ' সেইটোৰ কাৰণে প্ৰিজাৰ্ভ কৰি ৰখাটো বহুত ইম্পৰ্টেণ্ট। আৰু enable study using technologies not yet invented. It will enable study using technology that is not yet invented. Scientific significance of this, it will help understand past climate change patterns, speed, causes. Agora ama climate change patterns kini study korato help koribo. Speed or causes bur kyo hoise hekhiniu ami janibole help hobo.
আৰু আমি যদি চাওঁ গ্লেচিয়াৰ লছৰ ক্ষেত্ৰত আমি যদি চাওঁ লাষ্ট 2000 পৰা year 2000 পৰা আমি almost 2 to 39% glaciers lose কৰিছো, which is a huge number. So global average loss যদি আমি চাওঁ it is 5%. Regionally যদি আমি চাওঁ 2 to 39% regionally সবতে vary কৰে জেগাবোৰ, আৰু globally চালে 5%. আই স্ক'ৰ্ছৰ মানে কিয় মেটাৰ কৰে, আমাৰ কিয় ইম্পৰ্টেণ্ট হয় মানে প্ৰিজাৰ্ভ কৰাটো, বিকজ আই স্ক'ৰ্ছবিলাকে এভিডেঞ্চ কণ্টেইন কৰে অফ গ্ৰীণ হাউচ গেছ কনচেনট্ৰেশ্যন কিমান থাকে, ইণ্ডাষ্ট্ৰিয়েল পলিউশ্যনৰ, ভলকেনিক এক্টিভিটিজ, নেচাৰেল ক্লাইমেট চাইকেলছ. চ' দ্য প্ৰজেক্ট এলাইনছ উইথ গ্ল'বেল ক্লাইমেট গভাৰ্নেন্স, climate adaptation strategies, and long-term scientific cooperation. And over the next decade, the foundation plans to establish an international convention to safeguard these samples. So, at the international convention, establish korar plan ase, jate ami ei sample khini bhalke safeguard kori rakhibo paru for the coming generation and for future experiments and studies. So, try to attempt these questions based on this topic. Let's move on to the next topic, that is PAC Silica Alliance, US to invite India. This topic is important for GS paper 2 and GS paper 3. USA announced korise je India will be invited, India invite koribo to join the US-led strategic alliance PAC Silica, which is aimed at building a secure and resilient silicon and semiconductor supply chain for the AI age. Eta AI age ami janu artificial intelligence or somoy etia no, etia time on eta PAC Silica এটা strategic alliance হয়, USA lead কৰা এটা strategic alliance, য'ত মানে কি হয় এইটোৱে এম কৰা যায় যাতে আমি বিল্ড কৰিব পাৰোঁ এটা secure আৰু resilient silicon আৰু semiconductor supply chain, because আমি জানো AI কাৰণে বহুত important হয় silicon and semiconductor, আৰু সেইটোৰ কাৰণে এটা ভাল এটা supply chain আমি যাতে বিল্ড কৰিব পাৰোঁ, সেইটোৰ কাৰণে PAC Silicaটো এটা US led initiative হয়, আৰু তাত ইণ্ডিয়াক ইনক্লুড কৰাৰ কথা কৈছে. The recent India visit মানে US ambassador ক'লে সেইটো কথা after meeting external affairs minister S. Jaishankar. The initiative gains importance amid global supply chain disruption. আমি জানো এটা global supply chain বহুত disruption হৈ আছে, আৰু আমাৰ এটা effort চলি আছে to reduce dependency on China for critical mineral. এইটো সময়ত এইটো এটা নিউজ হিচাপে আমি গম পাইছোঁ এতিয়া যে PAC Silica ইনক্লুড কৰাৰ কথা. PAC Silica কি হয়? PACs meaning peace, stability, and prosperity. Silica refined into silicon, the base material for semiconductor, AI chip, advanced electronic. So PAC Silica, economic security collusion for the AI era. PAC Silica ketia launch korisile? 21st century technologies. Why was PAC Silica launched? কিয় কৰিছিল? যাতে 21st century যোনখিনি technologies run কৰে semiconductor, rare earth mineral, সেইখিনি কাৰণে আমি, আৰু চাইনাৰ ডমিনেন্স যোনটো আছে মানে সেই বস্তুখিনি আমাৰ ইম্পৰ্টেঞ্চ দিবৰ কাৰণে, যেনেকৈ ছেমিকণ্ডাক্টৰ, ৰেয়াৰ আৰ্থ মিনাৰেল আমাক বহুত দৰকাৰ হয় AI এজত, ৰাইট? চ' 21st century technology mostly runs on these things. That's why PAC Silica is very important now. আৰু চাইনাৰ ডমিনেন্সটোতো আমি জানো ফৰ এক্সট্ৰাকশ্যন, প্ৰচেছিং এণ্ড এক্সপৰ্ট অফ ক্ৰিটিকেল মিনাৰেল. চ' সেইটো যাতে আমি কাউণ্টাৰ কৰিব পাৰোঁ. আৰু ৰিচেণ্ট ৱাৰ আৰু জিঅ' পলিটিকেল টেনশ্যনে এইটো শ্ব' কৰিছে ন গ্ল'বেল টেক্স ছাপ্লাই চেইনত কিমান এফেক্ট কৰিছে. আৰু চ' USৰ এইটো এটা এইম হয় যাতে আমি এটা অল্টাৰনেটিভ আৰু ট্ৰাষ্টেড ইক'চিষ্টেম আমি আনিব পাৰোঁ উইথ ষ্ট্ৰেটেজিক পাৰ্টনাৰ্ছ. এতিয়া কাৰেণ্ট চিগনেটৰী যদি চাওঁ, এইখিনি কাৰেণ্ট চিগনেটৰীজ হয়. ইণ্ডিয়া ইজ নট পাৰ্ট বাট ইজ এক্সপেক্টেড টু জইন চুন. অ'কে, ৰিমেম্বাৰ কেতিয়াবা এনেকৈ আহি যাব পাৰে current signatories of PAC Silica, তাতে ইণ্ডিয়াৰ নামটো আহি যাব পাৰে, which will be wrong because India is not a part yet. It is expected to join soon. So আমি যদি জইন কৰে, আমি সেইটো বস্তু আমি কাৰেণ্ট এফেয়াৰ্ছত আমি ইনক্লুড কৰি পেলাই আপডেট কৰি ল'ম. এতিয়া আমি যদি চাওঁ, এইখিনি কাণ্ট্ৰিজ কাৰেণ্ট চিগনেটৰীজ হয়. অ'কে, অষ্ট্ৰেলিয়া, ইজৰাইল, জাপান, চাউথ কোৰিয়া, ছিংগাপুৰ, UK, নেদাৰলেণ্ড, UAE and Qatar, which was the latest signatory. PAC Silica ইম্পৰ্টেণ্ট কিয় হয় ইণ্ডিয়াৰ কাৰণে? ইণ্ডিয়াৰ পাৰ্চপেক্টিভৰ পৰা আমি চাব লাগে ইনিচিয়েটিভবিলাক
Because India has 8.52 million tons of rare earth reserve, okay, but produces only 2,900 tons annually. And China produces China kiman besi 2,70,000 tons. So 93% of India's rare earth import comes from China. So China put man heavily dependent hoye aso ami etio. 93% bhabokson, it's a big number. So it বহুত important হয় ইণ্ডিয়াৰ কাৰণে যে আমি চাইনাৰ ওপৰত ডিপেণ্ডেঞ্চিটো আমি কমাব পাৰোঁ। আৰু past Chinese export curbs disrupted India's automotive sector and electronics manufacturing. So আমাৰ অলৰেডি ডিষ্ট্ৰাপ্ট কৰিছে আমাৰ automotive sector হওক, electronic manufacturing হওক. So joining PAC Silica may help India in diversifying our mineral import and gaining technological transfer. Then strengthening Make in India, our semiconductor mission, boost AI, chip manufacturing, and advanced processing. And it also aligns with our national critical mineral mission. So it is likely India will join a formal signatory. It will deepen India-US strategic and tech partnership also. Our US logot strategic relation to amar improve hobo. It will also help in creation of a full stack ecosystem in mining and refining, logistic and processing, semiconductor fabs, AI software and hardware. It marks a shift from oil-centric geopolitics to silicon geopolitics. So oil-centric geopolitics to amar iman dine asil no, it finally it is marking a shift. The oil-centric geopolitics opa ami silicon geopolitics hole shift kori aso ei samoysuat. ঠিক আছে? So try to attempt this question based on this topic. So এইখিনি correct answers খিনি মই ইয়াত mention কৰি দিছো গুটেকিটা MCQs জৰে. That's it for today. Thank you for watching. I'll see you in the next class. Till then, take care. Bye bye.